নমস্কার মই রূপক বৈশ্য মাইনিউজ এনে দর্শকসকলক এটা সুন্দর পুয়ালৈ স্বাগতম জানাইছো আর মাইনিউজ এনের ব্রেকফাস্ট উইথ মাইনিউজ এনের বিশেষ অনুষ্ঠান বিশেষ বাতৰি হৈতে মই স্বাগতম জানাইছো আর মোৰ হৈতে আজিৰ অসমৰ বহুকেইখন আখাৰীৰ বাতৰি কাকত মোৰ হৈতে আছে আমি প্ৰথমে আপোনালোকক কোনখন বাতৰি কাকতত কি বাতৰিয়ে শিৰোনাম দখল কৰিছে সেয়া আমি দেখুৱাব লৈছো প্ৰথমে আমি হাতত তুলি লৈছো অসমীয়া প্ৰতিদিন বাতৰি কাকতখন আপোনালোকে যদি চাই অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত আজি এটা বিশেষ বিষয় ইয়াত আজি শীৰ্ষস্থান পাইছে গেৰুকামুখত সুৰংগ খহি শ্ৰমিকৰ মৃত্যু জাতীয় প্ৰতিবাদ নেওচি বিদ্যুৎ উৎপাদনৰ প্ৰাক্ষণত বৃহৎ নদীবান প্ৰকল্পলৈ অখনি সংকেত তাত যি এটা ঘটনা সংঘটিত হৈছে আমি জনাইছো যে বিধ্বস্ত যিটো তাত আছে যে টানেল আছে টানেলৰ ধ্বংসস্তূপৰ মাজৰ পৰা শ্ৰমিক যিটো হাতীবৰুৱাৰ মৃতদেহ উদ্ধাৰৰ লগে লগে উত্তাল প্ৰকল্পস্থলী আমি এখন আপোনালোকক এখন ফটো দেখুৱাইছোঁ এই যিটো টানেল এই টানেলটো দেখুৱাইছোঁ এই টানেল তাত যি এটা ঘটনা সংঘটিত হৈছিলে সেই ধ্বংসস্তূপৰ মাজৰ পৰা আমি কৈছোঁ যে মৃতদেহ উদ্ধাৰৰ লগে লগে উত্তাল প্ৰতিবাদ সাব্যস্ত হৈছিলে যে জাতীয় দল সংগঠনৰ প্ৰতিবাদ বিশেষজ্ঞ সমিতিৰ প্ৰতিবেদনক অৱজ্ঞা কৰি গেৰুকামুখ নামনি সোৱণশিৰি নিৰ্মাণ কৰা এন এছ পি চিৰ বৃহৎ জলবিদ্যুৎ প্ৰকল্পত এটাৰ পিছত আনটো অঘটন এনেদৰে সংঘটিত হৈছে আৰু এই কথাটোৱে আজি অসমীয়া প্ৰতিদিন বাতৰি কাকতত শিৰোনাম দখল কৰিছে এটা ভয়ংকৰ এটা ভয়ংকৰ তাত ঘটনা সংঘটিত হৈছিলে আমি যদি অন্য এটা বাতৰিলৈ আমি যদি যাওঁ তেন্তে আন এটা বাতৰি আমি দেখুৱাব লৈছোঁ বিভিন্ন সময়ত আমি দেখিবলৈ পাইছোঁ পি পি কিটৰ ক্ষেত্ৰত বৰ্তমান সময়ত অসমত এটা প্ৰতিবাদ সাব্যস্ত হৈ আছে ৰাজপথত আম আদমি পাৰ্টিৰ প্ৰতিবাদ আম আদমি পাৰ্টিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে পি পি কিট যোগানৰ নামত যি কেলেংকাৰী সংঘটিত হৈছে সেই ঘটনাক লৈ ইতিমধ্যে অসমৰ বিভিন্ন বিৰোধী ৰাজনৈতিক দলে ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আমি আপোনালোকক যদি এই বাতৰি কাকতখনে আন এটা আমি খবৰ দিব লৈছোঁ শিৰোনাম দখল কৰা কাগজ কলৰ আৰু এগৰাকী কৰ্মচাৰীৰ মৃত্যু দৰমহা বঞ্চিত কৰ্মচাৰীয়ে নাপালে চিকিৎসা আমি যিহেতুকে কওঁ যে কাগজ কলৰ ক্ষেত্ৰত বিভিন্ন সময়ত প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে বিভিন্ন সময়ত কাগজ কল বন্ধৰো কথা পৰিলক্ষিত হৈছিলে কিন্তু তাৰপিছত চৰকাৰে বিভিন্ন পদক্ষেপ লৈছে যদিও কিন্তু ইয়াত যিটো বাতৰিয়ে শিৰোনাম দখল কৰিছে সেই বাতৰিটো হৈছে যে হিফজুৰ ৰহমানৰ বিয়োগত 104লৈ বৃদ্ধি পালে মৃতকৰ সংখ্যা এটা ভয়ংকৰ খবৰ এটা ভয়াৰ্থ খবৰ 104লৈ এতিয়া মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে কাগজ কলৰ কৰ্মচাৰী এগৰাকীয়ে তেওঁ আৰ্থিক সংকটৰ পৰিপ্ৰেক্ষিতত এনে ঘটনা সংঘটিত হ'বলৈ পাইছে আৰু আমি আটাইতকৈ ডাঙৰ খবৰটো আজিৰ দিনটোৰ আৰু কিছু সময় পিছত ঘোষিত হ'ব মেট্ৰিক পৰীক্ষাৰ ফলাফল ইয়াতে আজি ইয়াতে অসমীয়া প্ৰতিদিনতে ইয়াতে প্ৰথম পৃষ্ঠাত প্ৰকাশ পাইছে যে পৰীক্ষাৰ্থীৰ সংখ্যা 431,132 আৰু আজি যি পৰীক্ষাৰ ফলাফল আৰু কিছু সময় পিছত আমি মাইনিউজ এনে দৰ্শকসকলকো আমি জনাই যাম যে পৰীক্ষাৰ ফলাফল বহুকেইটা ৱেবছাইটত প্ৰকাশিত হ'ব ছেবাৰ ৱেবছাইট তাত ফলাফল ঘোষিত হ'ব আজি কোনখন বিদ্যালয়ৰ কোনগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে শীৰ্ষস্থান দখল কৰিছে শীৰ্ষ 10ৰ ভিতৰত আছে আৰু এইবাৰ কিন্তু শেষৰ বাৰৰ বাবে এইবাৰ শীৰ্ষ 10টা স্থান থাকিব মেট্ৰিক পৰীক্ষাৰ গতিকে সকলো উৎফুল্লিত ইতিমধ্যে বিদ্যালয়সমূহলৈ ছাত্ৰ ছাত্ৰীসকল হয়তো যাব বা কিছু সময় পিছত ৱেবছাইটত এই ফলাফলসমূহ প্ৰকাশ পাব কিন্তু বৰ্তমান সময়ত আমি এটা কথা ক'ব বিচাৰিছোঁ যে আমিও শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত এইবাৰ শিক্ষাৰ্থীনে উত্তীৰ্ণ হ'ব এইবাৰ খুব সুন্দৰভাৱে তেওঁলোকে পৰীক্ষাত বহিছিলে গতিকে আমি সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ মই আনহাতে মই আৰু এখন বাতৰি কাকত হাতত তুলি লৈছোঁ এইবাৰ নিয়মীয়া বাতৰি কাকতখনতো সেই প্ৰসংগটোৱে প্ৰকাশ পাইছে যে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত সুৰংগৰ ৰিপ খহি শ্ৰমিকৰ মৃত্যু হৈছে কিন্তু তাৰপিছত নিয়মীয়া বাৰ্তাত আন এটা গুৰুত্বপূৰ্ণ বাতৰি প্ৰকাশ হৈছে যে ভাৰতৰ পৰা চুবুৰীয়া ৰাষ্ট্ৰ ভূটানলৈ চলিব ৰেল 100 কোটিৰে কোকৰাঝাৰ গেলফু ব্ৰডগজ 2005 চনৰ 25 জানুৱাৰীত উভয় দেশৰ মাজত সম্পাদন হৈছিল বুজাবুজিৰ চুক্তি প্ৰিলিমিনাৰী ইঞ্জিনিয়াৰিং এণ্ড ট্ৰেফিক ছাৰ্ভেৰ বাবে উত্তৰ পূব সীমান্ত ৰেলৱেক নিৰ্দেশ ৰেলৱে বৰ্ডৰ এটা ভাল খবৰ ভাৰতৰ পৰা চুবুৰীয়া ৰাষ্ট্ৰ ভূটানলৈ এতিয়া ৰেল চলিব গতিকে এটা ভাল খবৰ সৈতে মই আপোনালোকক নিয়মীয়া এটা বাতৰি কাকতখনৰ কথা দেখুৱালোঁ আন এটা বাতৰি দিব লৈছোঁ যে কাৰ্বি পৰিষদৰ নিৰ্বাচনৰ ইতিমধ্যে প্ৰচাৰ অন্ত পৰিছে আৰু 8 জুনত ভোটগ্ৰহণ ভাগ্য নিৰ্ণয় হ'ব 165জন প্ৰাৰ্থীৰ আৰু 26 পৰিষদীয় সমষ্টিয়ে দখলৰ দাবী এতিয়া বিজেপিয়ে দাবী কৰিছে যে কাৰ্বি আংলঙত এতিয়া নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে গতিকে সকলোৱে
তাত নির্বাচনী প্রচার করা পরিলক্ষিত হয়েছে হেয়া শাসকীয় দলে হোক বা বিরোধী দলে হোক সকলোৱে এতিয়া নির্বাচনত এতিয়া নির্বাচনের যে কুচকাবাজ সেই নির্বাচনের কুচকাবাজ কারণ 8 তারিখ অর্থাৎ কাইলৈ তার নির্বাচনের এতিয়া প্রচারের অন্ত পৰিব আর নির্বাচন এতিয়া ভোট গ্রহণ অনুষ্ঠিত হব আর ইয়ার পিছতে মই আমাৰ অসম বাতৰি কাকতখন মই হাতত তুলি লৈছো আমাৰ অসম বাতৰি কাকতখনত মই এবাৰ খেলর কেইটামান বাতৰি আপোনালোকক দিব লৈছো আর্জেন্টিনার হৈ নতুন ইতিহাস রচনা মেসির ইস্তোনিয়ার বিরুদ্ধে অকলেই করলে পাঁচটা গোল গতি মেসি সকলরে এটা জনপ্রিয় নাম মেসি আর বহু ফুটবল অনুরাগীর মেসি মেসি যেহেতুকে একো একোজন সকলরে বাবে মেসি আমি যেহেতুকে দেখবলে পাও যে বিভিন্ন খেলত মেসির পোশাক পরিধান করে বিভিন্নজনে যায় আর এই খেলখন আসলে ইস্তোনিয়ার বিরুদ্ধে এখন আন্তঃরাষ্ট্রীয় প্রীতি ম্যাচ অনুষ্ঠিত হয়েছিল সেই খেলখন 5-0 গোলত আর্জেন্টিনায় জয়লাভ করে আর পাঁচটা গোলে মেসিয়ে সাব্যস্ত করে আনহাতে আমি রোনাল্ডোর কথা যদি কও ক্রিস্টিয়ানো রোনাল্ডো ক্রিস্টিয়ানো রোনাল্ডোর পর্তুগালক এটা মেজিকর জড়িয়ে বৃহৎ জয় সাব্যস্ত করা পরিলক্ষিত হয় পর্তুগালে সুইজারল্যান্ডক 4-0 গোলের ব্যবধানত পরাস্ত করে এই খেলখনত আসলে যে ইউএফা ন্যাশনাল লীগত সুইজারল্যান্ডের বিরুদ্ধে চমৎকার জয় অর্জন করেছে পর্তুগালে আনহাতে আমি যদি তিনিগৰাকী আজি ফুটবলার জনপ্রিয় ফুটবলারের ইয়ার তিনিটাকৈ বাতৰি খেলৰ পিছত প্রকাশ হৈছে এইফালে যদি মেসি এইফালে যদি ক্রিস্টিয়ানো রোনাল্ডো এইফালে আকৌ নেইমার এইফালে নেইমারে জাপানের বিরুদ্ধে খুব সুন্দরভাবে খেল প্রদর্শন করে জাপানক হরুয়াইছে আর 1-0 গোলত পরাস্ত করে জাপানক এই খেলখন আসলে যে সোমবারে টকিওর ন্যাশনেল স্টেডিয়ামত অংশ টকিওর ন্যাশনেল স্টেডিয়ামতে খেলখন অনুষ্ঠিত হয়েছিল আনহাতে আমি যদি কওঁ যে নাদালর পরবর্তী লক্ষ্য উইম্বলডন আঘাতৰ পৰা মুক্তি বিচাৰি সন্ধান কৰিব নতুন চিকিৎসা পদ্ধতি আনহাতে এইফালে যদি আমি চাওঁ অভিলেখ নহয় দেশক জয় কৰাটোহে লক্ষ্য উমৰাণৰ আই পি এলত যিধৰণে দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াইছিলে আৰু দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে টি টুৱেণ্টি শৃংখলাৰ বাবে ভাৰতীয় দলত স্থান লাভ কৰিছে উমৰাণ মালিকে আই পি এলৰ সময়ত অতিকৈ চৰ্চিত হৈছিল উমৰাণৰ বলৰ গতি আমি যদি চাওঁ উমৰাণৰ যিধৰণৰ বলৰ গতি সেই বলৰ গতিত বিপক্ষ দলৰ বেটছমেনসকল পৰাভূত হৈছিলে উমৰাণৰ বলৰ গতিত আৰু উমৰাণে এইবাৰ দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অনুষ্ঠিত হ'বলগীয়া যি টি টুৱেণ্টি খেল আছে সেই টি টুৱেণ্টি খেলত অংশগ্ৰহণ কৰিব আনহাতে আমি যদি খেলৰ পৃষ্ঠাৰ পৰাই আমি এটা বাতৰি আমি দিব লৈছোঁ আপোনালোকক এটা খুব গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে ডেভিড মিলাৰে আই পি এল খেলা ক্ৰিকেটাৰে ভাৰতৰ বিৰুদ্ধে ভৰসা হ'ব দক্ষিণ আফ্ৰিকাৰ এটা খুব সুন্দৰ ইয়াতে এটা বাৰ্তা প্ৰদৰ্শন কৰিছে আনফালে ইণ্ডোনেছিয়া অ'পেনত ভাল প্ৰদৰ্শনৰ আশা সিন্ধু আৰু সেনৰ গতিকে বৰ্তমান সময়ত বেডমিণ্টনৰ যি আশা ভাৰতীয় বেডমিণ্টনৰ খেলুৱৈসকলৰ গতিকে সেই কথা প্ৰকাশ পাইছে আনহাতে হাৰিয়ানাত চলি আছে খেলো ইণ্ডিয়া ইউথ গেমছ খেলো ইণ্ডিয়া ইউথ গেমছতো আমি দেখিবলৈ পাইছোঁ যোগাসনত অসমৰ খেলুৱৈসকলে বিশেষকৈ বিভিন্ন শিতানত বিভিন্ন ইভেণ্টত অসমৰ খেলুৱৈসকলে খুব সুন্দৰ প্ৰদৰ্শন আগবঢ়াবলৈ সক্ষম হৈছে এইবাৰ আমি আমাৰ অসম বাতৰি কাকতখনৰেই আমি ভিতৰৰ পৃষ্ঠাৰ কেইটামান খবৰ আপোনালোকক দিব লৈছোঁ আমি যদি আপোনালোকক ৰাষ্ট্ৰীয় পৰ্যায়ত আমি আপোনালোকক আমাৰ বিভিন্ন খবৰ দিছোঁ আমি এবাৰ অকণমান বিশ্বৰ কিছু খবৰ আমি আপোনালোকক দিব লৈছোঁ যে এতিয়া যিধৰণে দেখাইছোঁ মই এটা খবৰ ইয়াত প্ৰকাশ পাইছে যে থৌতে খৰমাৰি ভাৰতক সমালোচনা পাকিস্তানৰ পয়গম্বৰক লৈ নুপুৰ শৰ্মাৰ অপমানজনক মন্তব্যত কাটাৰ কুৱেইট ইৰাণসহ ইছলামিক দেশ ক্ষুব্ধ আনহাতে উত্তৰ কাশীৰ বাছ দুৰ্ঘটনাত নিহত 26 তীৰ্থযাত্ৰী এটা হৃদয় বিদাৰক খবৰ মধ্যপ্ৰদেশত এতিয়া শোকৰ চাপ পৰিছে আনহাতে বিশ্ব বজাৰত আকাশলংগী ঘেঁহু চেনি আৰু চাউলৰ মূল্য ভাৰত চৰকাৰে ৰপ্তানি বন্ধ কৰাৰ ফলতে এনেধৰণৰ এটা জোৰদাৰ সৃষ্টি হৈছে আনহাতে জনসমৰ্থ পৰ্টেল মুকলি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেনেধৰণৰ বিভিন্ন বিশ্বৰ খবৰ তেনেধৰণৰ বিভিন্ন আমি ৰাজ্যৰ খবৰ আপোনালোকক দিছোঁ আনহাতে আমি যদি চাওঁ যে আমি আকৌ এখন প্ৰতিদিন এইবাৰ বাতৰি কাকতখনৰ খেলৰ পৃষ্ঠাত কি কি বাতৰিয়ে প্ৰকাশ পাইছে আমি যদি আপোনালোকক দেখুৱাওঁ পুনৰবাৰ আমি জনাইছোঁ খেলো ইণ্ডিয়াৰ খবৰ পুনৰবাৰ জনাইছোঁ উইম্বলটনত আঘাতত বিদ্ধ নাডালৰ লক্ষ্য এইবাৰ উইম্বলটন আনহাতে আন্তঃৰাষ্ট্ৰীয় কাৰাটেলৈ সুৰজ কোঁৱৰ আমি যদি চাওঁ এইফালে বিভিন্ন আমাৰ যিসমূহ খেল আছে যি বিভিন্ন অঞ্চলৰ যিসমূহ বাতৰি আছে ক'ৰবাত যদি আন্তঃক্লাব ফুটবল ক'ৰবাত যদি আন্তঃক্লাব ক্ৰিকেট অনুষ্ঠিত হৈছে সকলোবোৰ বাতৰি ইয়াত প্ৰকাশ পাইছে আনহাতে
Rastrio Panzat Ohomor with Christopher Law, Pasta Sonohoho, Unos Potok Lap Corise. In a honor, we pin no battery, itia, a battery got homo, Hirunam, the whole Corise, as if Puatu, Hokolo, Hundor Hobo, battery got homo, Jikomo battery Hirunam, Hirunam Homo Hokolo upon a team of Damo Jonalu. You know, I mean, Ulekor Visarisu, Aru Pry Kisu Homo Pisot, Aru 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 Adagonta Pisot, Hokolo website, Sebar Hokolo website, Prokakito Hobo. High school hikanta porikhar falafol kune high school hikanta porikhar ebar kirkostan dokhol koribo dota sthanot kunkhon bidyalor kungoraki chatro ba chatri thakibo kunkhon jilai ebar kirkostan labh koribo high school hikanta porikhat ebar uttirnor har kiman hobo ebar onutirnor har ebar obotirnor har kiman asile hokolu bila kotha ami itimoddhe apnalokok jonai aisilu kintu aji অবশেষত আজি ফলাফল ঘোষণা হ'ব সেবাই ফলাফল ঘোষণা কৰিব ওয়েবসাইটত উপলব্ধ হ'ব ফলাফল কোনে স্টার মার্ক লাভ কৰে কোনে ডিস্টিংচন পায় গতিকে আজি সকলো ছাত্ৰ-ছাত্ৰীৰ ঘৰত এক অপেক্ষা যেন আমাৰ সন্তান মোৰ সন্তানটিয়ে কি এবাৰ ৰিজাল্ট কৰিব সকলোৰে অপেক্ষা অভিভাৱকসকলৰ অপেক্ষা আছে শিক্ষকসকলৰ অপেক্ষা ছাত্ৰ-ছাত্ৰীসকলৰ অপেক্ষা গতিকে আমিও মাইনিউজ এনিয়ে আপোনালোকক আৰু কিছু সময় পিছত পুনপটিয়া সম্প্রচার আপোনালোকক আমি জনায় যাম কি রিজাল্ট আজি কোনখন বিদ্যালয় কি রিজাল্ট কৰিছে হাই স্কুল খণ্ড পৰীক্ষাত কোনে আজি শীর্ষস্থান দখল কৰিছে শীর্ষ 10ৰ ভিতৰত আছে সকলো বিলাক আমি খবৰ আপোনালোকক দি যাম মাইনিউজ এনৰ হৈতে জড়িত হৈ থাকিব আমি হাই স্কুল খণ্ড পৰীক্ষাৰ ফলাফল পুনপটিয়া কৈ আপোনালোকক প্ৰতিটো প্ৰান্তৰ পুনপটিয়া আমি ফলাফল খবৰ পুনপটিয়া কৈ আপোনালোকক দি যাম আৰু এইখিনিতে মই ৰূপক বছয় ব্ৰেকফাস্ট উইথ মাইনিউজ এনৰ পৰা বিদায় লৈছো চাই থাকিব মাইনিউজ এনৰ ধন্যবাদ